নিজম পুরিল আকাশী গঙ্গার পাৰ বটদ্রোয়াত পাঁচদিনিয়া দৌল মহোৎসৱৰ সামৰণি। মহাপুৰুষ শ্রীমন্ত শঙ্করদেবর জন্মস্থান পবিত্র বটদ্রোয়াত সামৰণি পৰিল শ্রী শ্রী কৃষ্ণৰ দৌল যাত্রা মহোৎসৱৰ। চৌব্বিশ মার্চৰ পৰা আঠাইশ মার্চলৈকে পাঁচদিনীয়াকৈ অনুষ্ঠিত হোৱা বটদ্রোয়ার শ্রী শ্রী কৃষ্ণৰ দৌল যাত্রা মহোৎসৱৰ আজি সামৰণিৰ দিনটোত পৰম্পৰাগতভাৱে পালন কৰা হ'ল ভকতক বিদায় দিয়া অনুষ্ঠান। আটাইকেইদিনতে বহু দূৰ দূৰণিৰ পৰা তীৰ্থযাত্ৰীসকলে আহি নাম কীৰ্তনত অংশগ্ৰহণ কৰি বটদ্রোয়া থান প্ৰাংগণত এক উৎসৱমুখৰ পৰিৱেশৰ সূচনা কৰিছিল। আটাইকেইদিনতে পৰিলক্ষিত হৈছিল ভকত বৈষ্ণৱৰ লানি নিচিগা সোঁত। পঁচিশ ছাব্বিশ আৰু সাতাইশ মাৰ্চৰ তিনিওদিনেই নিশা ঐতিহাসিক আকাশী গংগাৰ পাৰত থকা আই খেৰসুটিৰ মঞ্চত পৰিৱেশিত হৈছিল ভাওনা। ইয়াৰ উপৰিও ধৰ্মীয় অনুষ্ঠানত কেওটা দিনেই অহৰহভাৱে সেৱা আগবঢ়োৱা ভকতসকলক আজি থান পৰিচালনা সমিতিৰ ফালৰ পৰা একোখনি ধৰ্ম বস্ত্ৰৰে বিদায় দিয়া পৰ্ব অনুষ্ঠিত হয়। সকলোকে সেৱা ধৰি বিদায় দিয়া হয় গৃহাভিমুখে। আজি পাঁচদিনীয়া দৌল যাত্ৰা মহোৎসৱৰ অন্তিম দিনটোত ধৰ্মীয় অনুষ্ঠান নাথাকিলেও ৰঙৰ হাট বজাৰ নিশা বাৰ বজালৈকে থাকিব বুলি থান পৰিচালনা সমিতিয়ে সদৰি কৰে। আমাৰ সভাপতি আতাপ্ৰভু ডাঙৰীয়াই যোৱা চৌব্বিছ তাৰিখৰ পৰা আজিলৈকে এই বটদ্ৰোৱা অঞ্চলত দৌল উৎসৱৰ যি কাৰ্যক্ৰম আমাৰ হৈছিলে সকলো কাৰ্যসূচীত ভক্তপ্ৰাণ ৰাইজৰ যি সঁহাৰি সি সঁচাকৈ আমি আপ্লুত হৈছোঁ। আৰু বটদ্ৰোৱা থান পৰিচালনা সমিতিৰ ফালৰ পৰা যি স্বচ্ছ আৰু নিকা ভাৱমূৰ্তিৰে আমি আগুৱাই যোৱাৰ সপোন দেখিছিলোঁ আৰু সেই সপোনৰ বাটে আমি আগবাঢ়ি যাবলৈ সক্ষমো হৈছোঁ। ইতিমধ্যে আমাৰ এই অনুষ্ঠানবিলাকক বিভিন্ন ধৰণে বিভিন্ন কথা ওলায় যদিও আমি আমাৰ অৰ্থনৈতিক দিশখনত যিটো স্বচ্ছতা আনিব লাগে সেই স্বচ্ছতাৰ দিশত আমি অগ্ৰসৰ হৈছোঁ আৰু বিভিন্ন ক্ষেত্ৰখনত আমি মুকলি মনভাৱে সকলো আহ্বায়কে কাম কৰিছে আৰু যাৰ বাবে আমি সফল সামৰণি পলাবলৈ সক্ষম হ'বলৈ গৈ আছোঁ। থান পৰিচালনা সমিতিয়ে মহোৎসৱৰ কেওটা দিনতে সহযোগৰ বাবে তীৰ্থযাত্ৰীৰ লগতে জিলা প্ৰশাসন আৰু সাংবাদিকসকলকো ধন্যবাদ জ্ঞাপন কৰে। লাখত আমি গণনা কৰিব পাৰিছোঁ, হাজাৰৰ কথা ইয়াত একো নাহে। আৰু আমাৰ যিখিনি সক্ৰিয়তা, আমাৰ যিখিনি কৰণীয় কাম, কৰণীয় কৰ্ম, সেইখিনি আমাৰ সাংবাদদাতাসকলক মই এইফালৰ পৰাই মই এটা ধন্যবাদ দিছোঁ। তেখেতসকলে নিষ্ঠাৰ সৈতে সেইখিনি পালন কৰিছে আৰু গোটেই বিশ্বলৈ বিয়পাই দিয়াৰ বা গোটেই ভাৰতবৰ্ষক বিয়পাই দিয়াৰ প্ৰচেষ্টাটো আমাৰ সাংবাদিকসকলৰ তাত আছে। তেখেতসকলে দিনক ৰাতি কৰি ৰাতি দিন কৰি তেখেতসকলে অহৰহ আমাৰ থানখনত তেখেতসকল আছে। কিন্তু এটা কথা ক'ব লাগিব যে থানখনত এই পাঁচদিনীয়া কাৰ্যসূচীত ক'তো এটা হাই উৰুমি, ঠেলা হেঁচা, কিবা কিবি একো হোৱা নাই। সেইটো আমাৰ সৌভাগ্য আৰু সেইটো প্ৰচেষ্টা এনেধৰণৰ প্ৰচেষ্টা হৈছে যে সংবাদ মাধ্যমৰ জৰিয়তে বস্তুবিলাক ইতিমধ্যে প্ৰেৰণ কৰি থকা হৈছে। বিভিন্ন ধৰণৰ মানুহে এইবিলাক কথা পাইছে, পাই আমাক ধন্যবাদ সূচক প্ৰস্তাৱ আমালৈ পঠিয়াইছে। ডিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, মাই নিউজ এনি।